छात्र नेता राजू फूकन ने आंसू से इस्तीफा दिया। अखिल असम छात्र संस्था के मुख्य सांगठनिक सचिव राजू फूकन ने संगठन से नाता तोड़ लिया। उन्होंने बिलगांव आंचलिक छात्र संस्था से अपने छात्र नेता जीवन का शुभारंभ किया और गोलाघाट जिला आंसू के अध्यक्ष पद को अलंकृत किया। राजू फूकन वर्तमान आंसू के मुख्य संगठन सचिव पद पर आसीन थे। 27 वर्षों तक छात्र संस्था के विभिन्न पदों पर आसीन होकर अपनी सेवा देने के साथ राजू फूकन ने आज औपचारिक रूप से छात्र संस्था से इस्तीफा दे दिया। धनश्री से राकेश कुमार यादव की रिपोर्ट। 27 বছৰীয়া পৰিক্ৰমাৰ আজি অন্ত পৰিছে। নৱম মান শ্ৰেণীত থাকোঁতেই আঞ্চলিক ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক হিচাপে সদৌ অসম ছাত্ৰ সন্থাৰ এই পবিত্ৰ মঞ্চখনত ভৰি দিছিলোঁ। সততাৰে নিষ্ঠাৰে কাম কৰিবৰ বাবে আচলতে প্ৰচেষ্টা হাতত লৈছিলোঁ। আজিৰ সেই 27 বছৰীয়া যাত্ৰাৰ আজি অন্ত পৰিব। আনুষ্ঠানিকভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা মই পদত্যাগ কৰিছোঁ, কিয়নো চিৰাচৰিত নিয়ম যে সদৌ অসম ছাত্ৰ সন্থাত আজীৱন থাকিব নোৱাৰে বা থকাটো উচিত নহয়। সেইকাৰণে নতুন প্ৰজন্ম আহিব, নতুন প্ৰজন্মই বেলেগ বেলেগ দিশেৰে আগবাঢ়ি যাবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাক ত্বৰান্বিত গতিৰে আগবাঢ়ি যাবৰ কাৰণে পৰিকল্পনা কৰিছে। আৰু সেইকাৰণে আচলতে আজিৰ দিনটোত মই দীঘলীয়া এটা যাত্ৰাৰ অন্ত পেলাবলৈ মনস্থ কৰিছোঁ। তাৰ কাৰণে আনুষ্ঠানিকভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ এই মাতৃ সংগঠনটোৰ পৰা পদত্যাগ কৰিছোঁ। পদত্যাগ কৰিলোঁ এই সংগঠনটোৰ প্ৰতি সদায় শ্ৰদ্ধাশীল হৈ ভৱিষ্যতৰ দিনত আগবাঢ়ি যাবলৈ পরিকল্পনা করি। দীঘলীয়া একটা পরিক্রমা, মানুষের সপোন আর বাস্তব এ দুটা কথা থাকে, যে সময়ে সেই দিকটো রাইজর সহযোগত আগবাই নিব বলে আশা প্রকাশ করছো। আর মই এটা কথা আপনার কম যে অসম প্রথম সদায় আর চিরদিন, এই বিষয়টি হৃদয়ঙ্গম করে ভবিষ্যতের দিনত আগবাই যাম। আজি সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় উপসভাপতি চিত্ৰৰঞ্জন বসুমতাৰী ডাঙৰীয়াই পদত্যাগ কৰিছে। তেওঁ আজি আনুষ্ঠানিকভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ মঞ্চখনৰ পৰা পদত্যাগ কৰিছে আৰু তেওঁ নতুন চিন্তাৰে নতুন যাত্ৰা কিবা আৰম্ভ কৰিব চাগে। এই কথাটো ভৱিষ্যতৰ দিনত ৰাইজে গম পাব, খুব কম দিনতে চাগে আপোনালোকে গম পাবলৈ সক্ষম হ'ব।